নমস্কাৰ মই গীতাশ্ৰী আপোনাক মোৰ ইউটিউব চেনেল হেল্ডি ৱেলে স্বাগতম জনাইছো আজি মই আপোনালোকক কৈ থোৱাৰ ধৰণে ফ্যামিলি বন্ডিঙৰ ওপৰৰ বিষয়টো আলোচনা কৰোঁ বুলি আহিছো তো সকলোৰে সহায়ৰে মোৰ কাম্য তো বলকচোন সময়ৰ অপব্যৱহাৰ নকৰি আমি মেইন টপিকটোলৈ আগবাঢ়ো তো ফ্যামিলি বন্ডিং ৱৰ্ডটোৰ একজেক্ট মিনিং আমি বাৰু কিমানে নিজৰ লাইফত ফলো কৰোঁ আপুনি মই বা আমি জনা দুজনে কিমান দূৰলৈকে সেইখিনি ফলো কৰিছে সবতকৈ প্ৰথমে বন্ডিং ফ্যামিলিৰ কাৰণে এটা বিৰাট দৰকাৰী বস্তু যোনটো ফ্যামিলিত বন্ডিং নাই সেইটোতো এক কথাত ফ্যামিলিয়ে নহয় কেইজনমান মানুহ মাত্ৰ একেলগে থাকে মেছ হোষ্টেল এনেকুৱা নিচিনাই আপুনি ফিল কৰিব তাত কিন্তু আমিতো মানে আমাৰ ঘৰখনত থকা আমাৰ সংসাৰখনত থকা প্ৰত্যেকজন ব্যক্তিকে সলনি হ'বলৈ ক'ব নোৱাৰো আমি মাত্ৰ অনুৰোধ কৰিব পাৰো যে আপোনালোকে এটো নকৰিব বা হেতু তেনেকে কৰক কিন্তু বন্ডিঙৰ ক্ষেত্ৰত আগভাগ লবটো আপুনি নিজেই লাগিব নহয় জানো বলকচোন মইনো কেনেকে বন্ডিং ফ্যামিলিটোত আনিবলৈ চেষ্টা কৰিলো আজি 17 বছৰৰ সংসাৰ মোৰ বহুত কষ্ট ঘাত প্ৰতিঘাত বহুত পাৰ কৰিছো তো মইনো কেনেকে কি কৰিছিলো সেইখিনিকে মই আপোনাক জনাও প্ৰথম কথা হ'ল ফ্যামিলি এটাৰ বন্ডিং আনিবলৈ আপুনি বেলেগ কাৰোৰ পৰা আশা কৰাটো একেবাৰে ভুল যে মানে এটা টাইট বন্ডিং থাকিব এটা ফ্যামিলিত হেতুৰ কাৰণে আপুনি নিজৰ পৰা ষ্টেপ লওক হয়তো আপুনি এটা খোজ আগবঢ়ালে তেওঁলোকেও এটা খোজ আগবঢ়াই আনিব মই সেই তেনেকুৱা মেন্টালিটি এটা লৈ মই প্ৰথমে সংসাৰ আৰম্ভ কৰিছিলো তো মই প্ৰথমে কি কৰো যে এখাৰ কথা আছে ন দিল কা ৰাস্তা পেটছে হোকে যাতা হে এনেকুৱা টাইপ কিবা এটা ডায়লগ আছে আৰু হিন্দীত তো ময়ো তেনেকুৱা এটা টেকনিক এপ্লাই কৰো যেতিয়া মই কিচেনত যাওঁ তো সবৰে পছন্দৰ কিবা নহয় কিবা এটা বনাবলৈ চেষ্টা কৰো বেয়াও নালাগে দিয়কচোন আপুনি ভাল পোৱা মানুহখিনিৰ কাৰণে কিবা এটা কৰিলে মনটো ভালেই লাগে তো সেইখিনি মই চেষ্টা কৰো তো সেইখিনি যেতিয়া খোৱাৰ টেবুলত তেওঁলোকে আহি নিজৰ সন্তোষৰ মুখখন মই দেখা পাওঁ তেওঁলোকৰ তো মোৰ বিৰাট ভাল লাগে ভিতৰৰ পৰা মোৰ এনেকুৱা লাগে যে মই ফাৰ্ষ্ট ষ্টেপটো দিয়াত মোৰ মানে সাকসেস হৈছো তো খোৱা টেবুলখনৰ পৰা বিভিন্নটা কথা আৰম্ভ হৈ যায় ভালৰো হ'ব পাৰে বেয়াৰো হ'ব পাৰে মানে কাজিয়াৰ সূত্ৰপাতো ডাইনিং টেবুলখন হ'ব পাৰে বা ঘৰখনৰ উন্নতিৰ চিন্তাৰ স্থলো আপোনাৰ ডাইনিং টেবুলখন হ'ব পাৰে তো সেইকাৰণে অকণমান সময় আৰু অকণমান মানে চিন্তাৰে কেনেকৈ ঘৰখনৰ মানুহকেইটাৰ মনটো ভাল লগাই ৰাখিব পাৰো অকণমান মাত্ৰ আপোনাৰ কষ্ট হয় সেইখিনিও ইমান ডাঙৰ ধৰণৰ কিবা এটা নহয় হেতু এবাৰ ট্ৰাই কৰি চাব পাৰে মই তেনেকেই কৰো তাৰপিছত 2 নম্বৰতে কথা হ'ল যেতিয়া কিবা এটা সিদ্ধান্ত ল'ব লগা হয় এনেকুৱা বহুত পৰিস্থিতি আহে য'ত আপুনি সিদ্ধান্ত ল'ব লগা হয় মই ভাবো ঘৰখনৰ সৰুৰ পৰা ডাঙৰ প্ৰত্যেকজনৰ লগত আপুনি আলোচনা কৰিহে সিদ্ধান্ত লওক কথাটো যেনেকুৱাই নহওক কিয় যি বিষয়তে নহওক কিয় মানে সৰুক যদি ইনক্লুড কৰিব পৰা হয় কৰাওক কাৰণ হিহঁতেও এটা হেলদি এনভাইৰনমেন্ট পাব লাগে আৰু দেখিব লাগে যে ঘৰখনত সব বস্তু দেখোন এনেকে এডাল জখলাৰেহে যায় তো মই হেতু কিন্তু প্ৰিফাৰ কৰো যে আপুনি মানে জনাব লগা বিষয়টো সন্তানৰ লগতো ভাগ বতৰা কৰক তো 2 নম্বৰতে হৈছে ফ্যামিলি বন্ডিং টাইট কৰিবলৈ হলে আপুনি আপোনাৰ লগত সকলোকে সাঙুৰি ৰাখক এটো ডিসিশনৰ ক্ষেত্ৰত যোনটো হ'ল 3 নম্বৰতে হ'ল যেতিয়া আপুনি কৰবাত ওলাই যাব খুজে তেতিয়া আপুনি অকলে ওলাই যোৱাতকে পৰিয়ালৰ 2-4 জনক লগত লৈ গলে মানে বস্তুটো বেছি ভাল হয় নেকি বা গলেও আপোনাৰ বিশেষ অসুবিধা নহব নেকি সেই বস্তুটো এবাৰ আমি চিন্তা কৰিব লাগে আমিতো সদায় সকলোৱে ভাবো যে সিঙ্গল ফ্যামিলি আউটিংটোৱে অকল আউটিং কিন্তু কথাটো তেনেকুৱা নহয় বহুত ক্ষেত্ৰত আপুনিও এবাৰ এনেকে ট্ৰাই কৰি চাব যে পৰিয়ালৰ সকলোকেইটা মানুহলৈ যদি বাহিৰত ওলাই যায় তেওঁলোকৰ মনবোৰ বুজিবলৈ ভাল হয় আৰু যেতিয়া আপুনি মনবোৰ বুজে তো সেই হিচাপে কাম কৰিবলৈ ভাল হয় বা আপোনাৰ মনটো তেওঁলোকে বুজি পাব কোনো ক্ষেত্ৰত আপুনি 2-4টা ৰিঅ্যাকশন যেতিয়া দিব তো তেওঁলোকেও বুজি পাব তো বন্ডিংটো মোৰ মতে ভাল হয় তাৰপিছত 3 নম্বৰতে কথা হ'ল ঘৰখনত থকা সৰুক মৰম কৰি ৰেসপেক্ট দিব লাগে কিন্তু ৰেসপেক্ট টু মেইন থাৰ্ড আপুনি ৰেসপেক্ট থাকিবই লাগিব আপোনাৰ ঘৰখনত প্ৰত্যেকৰ কাৰণে ডাঙৰক আপুনি বহুত শ্ৰদ্ধা কৰক সৰুক মৰম কৰক কিন্তু এই সন্মান বস্তুটো কাৰো পৰা আঁতৰাই নিদিব বহুত ফ্যামিলিত মই দেখিছো হিন্দী ভাষী বহুত ফ্যামিলি আমাৰ ট্ৰামছত থকা তেওঁলোকে সৰুকো আপ মানে আপুনি বুলি সম্বন্ধ ধৰে আৰু ডাঙৰকটো দিয়েই শুইটি এই সেৱা লোৱা এনেকুৱা ধৰণৰ মই কোৱা নাই আপুনিও কৰক
ভাল লাগিলে কৰিব, ভাল নালাগিলে নকৰিব। আমি মানে সকলোকে অনুকৰণ কৰিব লাগিব বুলি এনেকুৱা একো কথা নাই, কিন্তু সেই বস্তুখিনিতে তেওঁলোকৰ পৰিয়ালৰ বণ্ডিংটো মই ভাল দেখা পাওঁ বাহিৰৰ পৰা, আৰু ভিতৰৰ খিনিতো চবে নিজৰ ফেমিলি নিজে জানিব। তো মই সেইটো লোকৰ কথাটো মই এক্সাম্পল নিদিওঁ, জাষ্ট দেখাটো মই আপোনালোকক কলো। তো আপোনাৰ ঘৰৰ যদি কোনোবা কেতিয়াবা ফুৰিবলৈ ওলাই যায়, সেই সময়ত আপুনি লাগিলে আৰামেই কৰি থাকক, সেই সময়ত আপুনি লাগিলে বহুত দৰকাৰী এটা কামেই কৰি থাকক, সেই কামটোৰ পৰা যেনে তেনে হলেও আপুনি 2-3 ছেকেণ্ড হলেও ওলাই তেওঁক যাতে ভালকে বিদায় দিয়ে আপুনি। এইটো এটা বিৰাট দৰকাৰী কথা। 3 নম্বৰতে ঘৰলৈ যেতিয়া আলহী আহে, আপুনি আলহীৰ লগতে ঘৰৰ মানুহখিনিক মানে থকা মৰম আদৰখিনি আলহী আহিছে বুলি সেইখিনি কমাই নিদিব। যদি ধৰক এই চাহ চবেই খাব লগা হৈছে, প্ৰথম কাপটো আলহীলৈ আগবঢ়োৱাৰ আগতে নিজৰ ঘৰৰ ডাঙৰজনলৈ আগবঢ়াই লব, তাৰপিছত আলহীক আপুনি তাৰপিছতহে দিব। এনেকুৱা সৰু সৰু কথাবোৰ মই ভাবো য'ত মানে সন্মানটো থাকে তাত মৰম ভাল পোৱাটো সদায় কাৰণে থাকে, আৰু য'ত সন্মানটো নাথাকে তোত মৰম ভাল পোৱাটো এটা টাইমলৈকেহে থাকে। এইটো মোৰ বিশ্বাস। মই 17 বছৰ সংসাৰত যিখিনি মোৰ এক্সপিৰিয়েঞ্চ মই সেইখিনিহে কৈছো আপোনালোকক। তো মই ভাবো যে এইকেইটা কথা আপোনালোকেও এবাৰ মানে ভালকে ভাবি চাব। আপুনি কাকো শুদ্ধ কৰিব নোৱাৰে, কাকো সংশোধন কৰিব নোৱাৰে, কিন্তু আপুনি নিজকে নিজৰ 100% দিলে ফেমিলি এটা টাইটলি আপুনি হেণ্ডেল কৰিব পাৰিব। তো মোৰ কথাখিনি এবাৰ ভাবি চাব। মই ভাবো বৰ বিশেষ এটা টান কামো নহয়। আপোনাৰ ঘৰখনত এটা হেলদি এনভাইৰনমেন্ট পাবৰ কাৰণে আপুনি এইকণ ত্যাগ কৰক। বহুত কষ্ট হয়, মই নকওঁ কষ্ট নহয়, বহুত কষ্ট হয়, কিন্তু সেই কষ্টৰ পিছত যিটো ডায়মণ্ড আপোনাৰ হাতত আহি ৰখিব, সেইটো কিন্তু কোনো জুৱেলাৰী শ্বপৰ ডায়মণ্ড নহয়, সেইটো কোনো চলিটাৰী ডায়মণ্ড নহয়, সেইটো হ'ব আপোনাৰ ফেমিলি বণ্ডিং। সেই ডায়মণ্ডটোতকে আই ডণ্ট থিংক যে কহিনুৰো কিবা ভেলু থাকিব। তো আপুনি এবাৰ মই কৰা ধৰণেৰে এবাৰ মাত্ৰ এসপ্তাহ বা এমাহ সময় আপুনি নিজৰ ফেমিলিটো বণ্ডিংটো টাইট কৰিম, ভাল কৰিম বুলি এবাৰ এটা চেষ্টা কৰি চাওকচোন। আপুনি চেষ্টা কৰিলে মোৰো ভাল লাগিব। কিজানিবা সৰু সুৰা কথাত খুটখাট লাগি থকা ঘৰখনলৈ ভাল পৰিৱেশ এটা ঘূৰি আহি, চবৰে ঘৰত খুটখাট থাকেই, এইবোৰ একদম খুটখাটে থাকিবলৈ দিব লাগে। এইবোৰ একদম মনত বেয়া ভাৱ বহি যোৱাৰ, সাজ বহি যোৱা ধৰণৰ আমি ধৰি লোৱাটো খুব ভুল কথা। খুটখাটবোৰ খুটখাটতে ৰাখি শেষ কৰি দিব। এইটো মানুহৰ মনহে, এটা লেয়াৰ পেলাই থলে হয় যে মই বেয়া চিন্তা নকৰো, মই লাইফটোত চব কথা পজিটিভলি লওঁ, তো আপোনাকতো কোনো বেয়া কৰিব নোৱাৰে। এবাৰ আপোনালোকেও ট্ৰাই কৰি চাব। আৰু নতুন বিষয়ত এটা ভিডিঅ' মই আকৌ আনিম। আজি টপিকটো কৈ নাযাওঁ কিয়নো মই সময় মিলাবলৈ বৰ দিগদাৰ হৈ আছে। তো মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ।